নমস্কাৰ প্ৰিয় দৰ্শক, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে সকলোৱে গম পাইছে যুৱ সমাজ ইউটিউব চেনেলৰ মাধ্যমত এইকেইদিন ৰাসৰ ভিডিঅ'সমূহ আপোনালোকৰ মাজলৈ আগবঢ়াই আহি আছোঁ। আৰু দৰ্শকে আপোনালোক যিদৰে সহায় সহযোগিতা কৰিছে, আপোনালোকৰ সহায় পালে একচুৱেলি আমাৰ ভিডিঅ'সমূহ প্ৰস্তুত কৰি আপোনালোকৰ মাজলৈ উলিয়াই দিবলৈ অকণমান আমি সাহস পাওঁ। গতিকে আপোনালোকে যিদৰে আমাক সহায় সহযোগিতা আগবঢ়াই আছে, অনাগত দিনত আপোনালোকে সেইদৰে আমাক আগুৱাই যাবলৈ আপোনালোকে আমাৰ সহযোগিতা আগবঢ়াব বুলি আশা ৰাখিছোঁ। আচলতে খুব কষ্ট হয়, আপোনালোকে মোবাইলত হয়তো আপোনালোকে যিডোখৰ জেগাত আপোনালোকে যাব নোৱাৰে বা আপোনালোকে যোৱা নাই, সেই ভিডিঅ'সমূহ আমি প্ৰস্তুত কৰি আপোনালোকৰ মাজলৈ আগবঢ়াই দিওঁ আপোনালোকৰ সুবিধাৰ্থে। আৰু আমাৰো যি কাম কৰা উদ্যম দুগুণ বঢ়াৰ মানসেৰে আপোনালোকৰ মাজলৈ আমি এটি ভিডিঅ' প্ৰস্তুত কৰি আগবঢ়াই দিওঁ। যদি দৰ্শকে আমাক সঁহাৰি জনায় আমাৰ খুব ভাল লাগে। আপোনালোকে ভিডিঅ'সমূহত চাইছে কিন্তু আপোনালোকে কমেণ্ট কৰা নাই, লাইক কৰা নাই। আপোনালোকে হয়তো জ্যেষ্ঠজনে হয়তো চাইছে ভিডিঅ'সমূহ, আপোনালোকে এটা কমেণ্ট কৰিব আমাৰ ভাল লাগিব কেনেকুৱা লাগিলে, আৰু ভিডিঅ'টো লাইক কৰিব। যদি ভাল পায় শ্বেয়াৰ কৰিব বিচাৰিলে আপোনালোকে শ্বেয়াৰ কৰিব পাৰে। আজি আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ অনন্ত সূৰ্যৰ এটি সুন্দৰ দৃশ্য আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ। আশা কৰিছোঁ আজিও ভিডিঅ'টো আপোনালোকে সকলোৱে ভাল পাব। পুনৰবাৰ অনুৰোধ জনাইছোঁ, আমাৰ চেনেলটো আপোনালোকে যদি এতিয়াও ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'ব। অনাগত দিনত আপোনালোকৰ মাজলৈ ভাল ভাল ভিডিঅ'সমূহ আমি আপোনালোকৰ মাজলৈ আগবঢ়াই দিয়াৰ প্ৰতিশ্ৰুতিৰে আজি ভিডিঅ'টি আৰম্ভ কৰোঁ। আহক। নাৰায়ণ নাৰায়ণ নাৰায়ণ, হে প্ৰভু কমলদেশ, এৰিকি নাৰদৰ শতকৌটি প্ৰণিপাতে কৰিব গ্ৰহণ, হে করুণা সাগর, যিজন সর্বজ্ঞ সর্বব্যাপী সর্বশক্তিমান, তিনুকত কি এনে পরিস্থিতি থাকিব পারে সেই সর্বশক্তিমন্ত জনরো এই ক্ষুদ্রমতি নারদর আজি আবশ্যক হয়ে পড়ে। উঠা দেবর্ষী প্রভু, ধরিত্রীর আকুল আহ্বানত আমি মত্যত পুনৰ নৰৰূপে অৱতাৰ ধৰি ধৰিত্ৰীক উদ্ধাৰ কৰিম। নাৰায়ণ, এই অৱতাৰত তুমি আমাক সহায় কৰিব লাগিব। নাৰায়ণ নাৰায়ণ, হে কৰুণা সাগৰ, তোমাৰ অনেক কৃপাৰ বলত এনেকৈ নাৰদে তোমাৰ লীলা বিকশ ৰূপে দেখি কেতিয়াবা প্ৰভু মহাপ্রলয়ী জলর মাজতে মৎস্যরূপ কুর্মরূপত প্রভু সপিষ্টে ধরণী উদ্ধার, রক্তবর্ণ কোটি সূর্য সম মহাতেজশালী পরশুরাম রূপতে ক্ষত্রিয় কমল, এইবারনো প্রভুয়ে মত্যত কি রূপত আবির্ভাব হয়ে ভবিষ্যত লীলাসমূহ অবতারণা করব খুঁজছে এই নিশ্চিত নারদকে জনাবনে প্রভু। হে দেবর্ষি প্রভু, এইবার মত্যলোক দৈবকীর গর্ভত শ্রীকৃষ্ণরূপে হম অবতার।
কার্যত সহায় করিবলৈ পালে এনেকি নারদে নিজৰ জনম শতবার ধন্য বুলি করিব বিচার আহা এতিয়া আমি সকলোৱে সামৰি অনন্ত ৰূপ নিজ নিজ কৰ্তব্যত অগ্ৰসৰ হওঁ ভাল প্ৰভু